নমস্কাৰ, কি খবৰ সকলোৰে? ভালনে? মই আছমিন, মোৰ আন্তি ভিডিঅ'ত আপোনালোকৰ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকে ভাবিছে চাগে একেবাৰে ইণ্ট্ৰটো ইমান ষ্টাইলত, কাৰণ মই ক'ৰবালৈ যাব ওলাইছোঁ আৰু সেইডোখৰ ঠাই একমাত্ৰ আপোনালোকৰ বাবে যাবলৈ ওলাইছোঁ দেখাবলৈ কাৰণে। আৰু এটা কথা সঁচাই যে মই আপোনালোকক দেখাবলৈ কাৰণে নিজে নিজে নিজেও নতুন নতুন জেগা ঠাই এক্সপ্ল'ৰ কৰিবলৈ কাৰণে ধৰিছোঁ আৰু এক্সপ্ল'ৰ কৰিছোঁ, খুবেই ভাল লাগিছে। আজি তেনেকুৱা এটা নতুন লোকেশ্যন এটা বাছি উলিয়াইছোঁ আপোনালোকক দেখাবলৈ কাৰণে। আপোনালোকে ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাই থাকিব আৰু লোকেশ্যনটো কেনেকুৱা লাগিলে, ঠাইডোখৰ কেনেকুৱা লাগিলে শেষত ক'বলৈ কাৰণে একেবাৰে নাপাহৰিব। তেনেহ'লে ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাই থাকিব আৰু কোনোবাই যদি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব বিচাৰে মই বাদ দি দিম, আপোনালোকে চাই ল'ব। ঠিক আছে, তেনেহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই যাবলৈ কাৰণে পূৰা ৰেডি হৈ গ'লোঁ, মাস্ক, ছানগ্লাছ, যিহেতু ইমানেই ধূলি ৰাস্তাত, আৰু এয়া মোৰ বেগ। আৰু এতিয়া মই যাম, ব'লক এতিয়া লগত আপোনালোককো লগত লৈ যাম। আমি গৈ আছোঁ, স্কুটিত তেল ভৰাই ল'লোঁ যিহেতু ইমান দূৰ যাবলৈ আছে। এইডোখৰ জেগা আপোনালোকে চিনি পাইছেনে? এইডোখৰ সেইটোৱে জেগা য'ত মই ৰখি এদিন পানী খাইছিলোঁ আৰু ইয়াত আপা কিবা লৈ আছে। খাই লওঁ, আহোঁতে আহোঁতে পানী পিয়া লাগি গ'ল। আমাৰ লোৱা হৈ গ'ল, এইটো আমাৰ খোৱা হৈ গ'ল। আজমিন কিচেন, আজমিন কিচেন, দিয়া হাই এবাৰ কৈ দিয়া। হাই, ঠিক আছে, এতিয়া লেজাই পাৰ হ'লোঁ ন? আৰু এতিয়া কিমান দেৰি লাগিব? আৰু আমি লোকেশ্যনত পাবলৈ কাৰণে আৰু এঘণ্টামান আছে, আমি এতিয়া লেজাই পাৰ হ'লোঁ। কলা খোৱা, কি ল'বা এতিয়া? আমি কলা খোৱা পালোঁহি আৰু ইয়াত বা আছিলে, বাৰ ঘৰ আছিলে মইও নাজানো বাৰু, মই আজি ফাৰ্ষ্ট টাইম সোমালোঁ আৰু ইয়াত চাহ পানী খোৱা হৈ গ'ল। এতিয়া আমি যাওঁ আকৌ। ঠিক আছে, আহিছোঁ, আপোনালোকে যাব। আসসালামু আলাইকুম। উঠো, এই মা ইমান গৰম হৈ আছে, এই মা ইমান গৰম হৈ আছে, এই মা ইমান গৰম হৈ আছে। বা আমাৰ গাঁৱৰ ছোৱালী হয় আৰু বা বহুত আগতে বিয়া হৈছিলে, সেইকাৰণে মই গম নাপাওঁ যিহেতু মই বহুতেই সৰু আছিলোঁ। Abrázame toda la noche, no nos queda mucho tiempo más. No quiero perder lo que queda. Seguimos siempre la pasión y confiamos solo en el amor. Yeah. No quiero perder lo que queda. Y más, ay, ay. Iván, no jodas, está chica, si le te escuchara hasta... ভাল নহয়, এনে লাহে লাহে গৈ আছোঁ। আমি আহি পাই গ'লোঁ আৰু ফাইনেলি আমি আমাৰ লাহি পাই গ'লোঁ। আৰু মোৰ পাছফালে চোৱাক, এতিয়া বহুত লেটকৈ হৈছে, হয় নাই কিটা খেতি? বহুত লেট হৈ গ'ল যিহেতু ইয়াত বানপানী হৈছিলে। কেইবাৰ হৈছিলে বানপানী? তিনিবাৰ মানে ইয়াত বানপানী হ'ল, সেইকাৰণে বহুতেই লেট কৰি এতিয়া খেতি হৈ আছে। এয়া ৰুইছে গছপুলি, ভালকৈ দেখা যোৱা নাই,
এইকেইটা গোটেইকেইটা কিহৰ খেতি হ'ব? বিলাহী ন, এই গোটেইটো বিলাহী খেতি হয়। আৰু যেতিয়া বিলাহী হ'ব ভাবকচোন কিমান দেখাত কিমান ধুনীয়া লাগিব। আৰু এতিয়া আমি চবেই গৈ আছোঁ, ইমান ধুনীয়া জেগাডোখৰ চাই খুবেই ভাল লাগিছে। আৰু আপোনালোকে জনাবলৈ নাপাহৰিব যে আপোনালোকক চাই কেনেকুৱা লাগিছে। আৰু এতিয়া চাব মই ক'ৰবাত উঠিবলৈ যাওঁ, মই আজি ফাৰ্ষ্ট টাইম উঠিম আৰু আগত কেতিয়াও উঠা নাই। আমি আহি পোৱা হ'ল, দুঘণ্টামান হৈ গ'ল, ভাত পানী খাই ল'লোঁ, ৰেষ্টো লৈ ল'লোঁ, এতিয়া ব'লক। এতিয়া আমি গৈ আছোঁ চোক জেগাডোখৰ একেবাৰে নিজান, এইটো নৈৰ চাপৰি হয়, নৈ কিনাৰ হয়। এতিয়া আমি নৈত গৈ আছোঁ। এতিয়া মোক ফূৰ্তি লাগিছে কাৰণ আমি জেগাডোখৰ আহি পাই গ'লোঁ। এইয়া চোক নৈ, ইমান ধুনীয়া পানী বৈ গৈছে। সেয়া নাৱৰীয়া নাও চলাই আছে, দেখি পাইছেনে আপোনালোকে? এতিয়া আমি নাৱত উঠিম। এয়া চোক পানী ইমান ধুনীয়াকৈ বৈ গৈছে, মই আপোনালোকক ভালকৈ দেখাম একেবাৰে ওচৰৰ পৰা, যিহেতু এতিয়া মই ওচৰতে গৈ আছোঁ। ইয়াতে আহি ভণ্টি এজনী লগ পালোঁ, তাইৰ লগতে গৈছোঁ। এইয়া আমাৰ ভণ্টিজনী, হাই কৈ দিয়া আকৌ। বলা, এয়া ভণ্টি আৰু ওচৰৰে বৰপাহত লৈ আহিছে ইয়ালে। এয়া নৈ, follow your trail and I'm losing your mind and I'm losing your head. Let me escape from this unlove cause I'm a prisoner. আমি আহি পালো নৈ কিনাৰ, আৰু এইখন নৈ হৈছে দিহিং নদী। আৰু য'ত আমি ফুৰিব আহিছোঁ খুবেই ভাল লাগিছে। এইফালে গোটেই পথাৰ আছে, ইয়াত মানুহে খেতি কৰে। আৰু সিপাৰে কি আছে নাজানো, মই মানে ইপাৰে আছে সেইফালেও খেতিয়ে কৰে, আৰু এইফালে চব পানীবোৰ ইমান ধুনীয়া বৈ বৈ আহিছে, মানে একেবাৰে ব্ৰহ্মপুত্ৰৰ কিনাৰত লাগিছে। ইয়াৰ এইফালৰ কিনাৰো দেখা নাপায়, এইফালেও দেখা নাপায়। আৰু এইফালে নাৱৰীয়া আহিছে, ৰ'ব দেখাই আছোঁ। ক'ৰ পৰা ক'লৈকে মাছ মৰা কোৱা আকৌ? আমাৰ আব্বাৰ হবি আছে, সেইটো হবি হৈছে মাছ মৰা। আৰু ইয়াতে মাছ মাৰিবলৈ কাৰণে আহে, ৰাতিটো ৰাতি থাকি যায়। এতিয়া আমি যাওঁ নাৱত উঠিবৰ কাৰণে, চাই থাকো আপোনালোকে। লাহে লাহে যাম, উঠিছোঁ দেই। ঠিক আছে, you're so right, we're losing track of time, buying things online and it's not like we need them, we don't need them, so can we just slow and so
working round the clock. Now all we Chandel hatot. Mur bhori bosa dekha diya. Maar uthibo goi mur bhori. Finally, first time মই নাওত উঠিলো আৰু নাওত উঠা এক্সপেৰিয়েন্সটো বহুতে ভাল হল আৰু বহুত ভাল লাগিলে কিন্তু অলপ ভয় লাগিছিলে নাওটো এনেকৈ ঢেলেং পেলেং হৈ থাকে বহুত ভাল লাগিলে আৰু এই ডখৰ জাগা হৈছে দিহিং থান গাঁও আৰু এইটো দিহিং নদী হয় এয়া আমি নদীৰ পাৰৰ পৰা আহি গলো এয়া চক লাহে লাহে আন্ধাৰ হৈ আহিছে ইয়াত পথাৰ পথাৰ অকল পথাৰ এইটো পাৰ হ'লোঁ আমি ওলালোঁ এতিয়া যাবলৈ কাৰণে আৰু এতিয়া বাজিছে 4:30 আৰু এইটো চাওকচোন এইটো হয় মোৰ নতুন ঘড়ী আৰু এই ঘড়ীটো মোক খুবেই ভাল লাগিছে আপোনালোকক কেনেকুৱা লাগিছে মোক জনাব এইটো মই গিফ্টত পোৱা হয় আৰু বহুত ধুনীয়া গিফ্ট কৰিছে মোক খুব ভাল লাগিছে আৰু এতিয়া আমি ঘৰলৈ ওলালোঁ আৰু আপোনালোকক কেনেকুৱা লাগিছে ক'বচোন দেই ইয়াৰ কালাৰটো এইটো মোক বহুত এতিয়া মানে এইটো কালাৰ মোৰ মানে ভাল লগা কালাৰ হৈ গৈছে এতিয়া আমি ঘৰ গৈ আছোঁ ঘৰ গৈ পাওঁতে পইতো চাগে গধূলি হৈ যাব অ' মাই গড চচমাটো কি হ'ল ইমান দেৰি হৈ গৈছে তাৰ মৰণতে এইটো ৰাস্তাত মই পেলাই আহি গৈছিলোঁ আৰু নহ'লে একেবাৰে এতিয়া আৰু ঘৰ যাওঁতে যাওঁতে চকু কানি কানি যাব লাগিব একেবাৰে চকুত পোক মাৰিব যিহে পোক আহোঁতে মানে ইমানেই ধূলি চেচ হ'ব আৰু মোৰ Abrázame toda la noche, no nos queda mucho tiempo más. No quiero perder lo que queda. Seguimos siempre la pasión y confiamos solo en el amor. আমি জাস্ট ঘৰ আহি পালোহি এইটো কি উফ বহুত ভাগৰ লাগিছে চিন্তা কৰিছিলা অঁ আহি পাই গ'ল দেখিলা তুমি চিন্তা কৰিছিলা যে ইচ এইচব চুলি আহি পালোঁ যাওঁতে ইমান এনাৰ্জি লৈ যাওঁ কিন্তু ঘৰ আহি সোমাওঁতে একেবাৰে অৱস্থা শেষ হৈ যায় বেগ চেগবোৰ থৈ লওঁ ঘৰ আহি পালোঁ একেবাৰে অৱস্থা নাইকিয়া হৈ গ'ল ভাবিছোঁ ভিডিঅ'টো এণ্ড কৰি ল'ম বুলি নহ'লে এতিয়া মই যাওঁ ফ্ৰেছ চ্ৰেছ হওঁ তাৰ আগতে মই কৈ লওঁ আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ যিহেতু বহুত মানে ভাগৰ লাগিছে যদি নতুন কোনোবা মোৰ এই চেনেলটো চাইছে প্লিজ মোৰ চেনেলত ছাবস্ক্ৰাইব কৰি দিব আৰু যদি কোনোবা চাই আছে কিন্তু মই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁকো কৈছোঁ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ ইয়াতে সামৰোঁ নেক্সট এপিছত মই আকৌ লগ পাই আছোঁ